নমস্কাৰ, মই ডক্টৰ সামিউল হুছেইন। মোৰ ওচৰত ধুবুৰীৰ পৰা এজন শিশু আহিছিলে। শিশুজনৰ নাম হ'ল আমিৰ হামজা। শিশুটোৰ এটা বেমাৰ হৈছে, বেমাৰটো হ'ল নেফ্ৰটিক চিণ্ড্ৰম বুলি কোৱা হয়। তো এই ভিডিঅ'টো নেফ্ৰটিক চিণ্ড্ৰম কি আৰু কেনেকৈ এই বস্তুটো ধৰা হয় আৰু কি ট্ৰিটমেণ্ট কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। তাৰ আগতে কি কি ধৰণৰ চিম্পটম হ'ব পাৰে আমি জানিব ট্ৰাই কৰিম। ঠিক আছে, কওকচোন আপোনাৰ নামটো কি? মোৰ নাম মুস্তফা আলী। মুস্তফা আলী ন? আপোনাৰ শিশুটিৰ কি হৈছিলে কওকচোন? বৰ্তমান বেছি দিন হোৱা নাই, চাৰি মাহ হ'ল। এনেই শৰীৰটো গোটেই শৰীৰটো ফুলি গৈছিলে, ভৰিবিলাক ফুলিছিল, ভৰিটো পুৰা গোটেই শৰীৰটো একজাৰচাইজ ফুলিছিল, কোনোটা কম আছিল না বা কোনোটা বেছি না, পেটটো ফুলি গৈছিলে, মুখটো ফুলি গৈছিলে। আচ্ছা, তো গোটেই গাটো ফুলি গৈছিলে। আৰু লগত কি আছিল, লগত কি প্ৰব্লেম আছিল? প্ৰেচাৰটো, তাৰপিছত প্ৰেচাৰটো কম কৰে। ঠিক আছে, তো গতিকে নেফ্ৰটিক চিণ্ড্ৰম আমি কেনেকৈ গম পালোঁ, সেইটো হ'ল কি, এটাতো হিষ্ট্ৰীৰ পৰা গম পায়। নেফ্ৰটিক চিণ্ড্ৰমবিলাক 2 বছৰৰ পৰা 6 বছৰৰ শিশুৰ ভিতৰত বেছিকৈ হোৱা দেখা যায়। ইয়াৰ বয়সটো কিমান? 4 বছৰ। তো এইটো এটা আইডিয়েল বয়স হয়। আৰু নেফ্ৰটিক চিণ্ড্ৰমত কি হয়, গোটেই গাটো ফুলি যায়। প্ৰথমে মুখটো ফুলে, তাৰপিছত পেট আৰু ভৰিটোও ফুলি যায়। আৰু নেফ্ৰটিক চিণ্ড্ৰমত পেচাব অলপ কম কৰে শিশুটি। তো কি হয়, নেফ্ৰটিক চিণ্ড্ৰম এটা কিডনীৰ বেমাৰ। নৰ্মেলি আমাৰ কিডনীৰ যিটো কাম হ'ল, শৰীৰৰ পৰা যিবোৰ অলাগতিয়াল বস্তু আছে সেইবোৰ ফিল্টাৰ কৰা। তো নৰ্মেলি আমাৰ ইউৰিন ফৰ্মেশ্যন, এইটো কিডনীৰ কাম। চ' সেইটো কিডনীৰ ভিতৰত থাকে নেফ্ৰন আৰু গ্লোমেৰুলাছ। নেফ্ৰনত, এইটো হ'ল কিডনীৰ এটা ইউনিট। চ' যেতিয়া সেই গ্লোমেৰুলাছত কিছুমান প্ৰব্লেম হয় কিছুমান শিশুৰ, যে 92-95% কেচেছত কোনো কাৰণ নথকাকৈ কি কাৰণে হৈছে সেইটো গম পোৱা নাযায়, কিন্তু সিহঁতৰ সেই শিশুবিলাকৰ গ্লোমেৰুলাছটো অলপ লিকি থাকে। অৰ্থাৎ আমাৰ নৰ্মেলি যিমানখিনি, ধৰক যদি লেমেনৰ ভাষাত কওঁ আমি, তে আমাৰ গ্লোমেৰুলাছত যিমানখিনি ফুটা থাকিব লাগে তাতকৈ অলপ বেছি ফুটা থাকে। আৰু কিছুমান শৰীৰৰ লাগতিয়াল বস্তু, যেনেকৈ ডাঙৰ মানে যিবোৰ বস্তু শৰীৰৰ ইউৰিনত ওলাব নালাগে, ভাল বস্তু যেনেকৈ এলবুমিন, প্ৰটিন, সেইবোৰ মানে ইউৰিনত ওলাই যায়। তো যেতিয়া ইউৰিনত এলবুমিনটো ওলাই যায়, এলবুমিনৰ কাম হ'ল আমাৰ মানে ব্লাডত, যিটো আমাৰ ব্লাড আছে, ব্লাডত পানীখিনি ধৰি ৰখা। তো যেতিয়া শৰীৰৰ পৰা ইউৰিনত এলবুমিনটো ওলাই যায়, তেতিয়া আমাৰ শৰীৰৰ ব্লাড ভেচেলছত যিটো পানী ধৰি ৰখাৰ যিটো কেপাচিটি আছে সেইটো কমি যায়, আৰু পানীখিনি লিক হৈ পেলাই শৰীৰৰ বিভিন্ন এৰিয়াত গুচি যায়, যেনেকৈ স্কিনৰ তলত, সাবকিউটেনাছ ফেট, এইবিলাক জেগাত আমাৰ যিটো পানী যিটো থাকে শৰীৰৰ ভিতৰত সেইটো জমা হয়, গোটেই গাটো ফুলি যায়। তো আমি নেফ্ৰটিক চিণ্ড্ৰম ডায়েগনচিছ কৰিবৰ কাৰণে কিছুমান টেষ্ট কৰোঁ, এখেতৰ ক্ষেত্ৰতো টেষ্ট কৰা হ'ল। তো সেইকেইটা গোটেইকেইটা নেফ্ৰটিক চিণ্ড্ৰমৰে আহিছে। এটা ইউৰিন আমি যেতিয়া চেক কৰিলোঁ, ইউৰিনত আমি 3+ পালোঁ এলবুমিন। তাৰপিছত তাৰ কলেষ্টৰলটো বহুত হাই আছিলে, যিটো বস্তু নৰ্মেলি 220-200 মানৰ ভিতৰত থাকিব লাগে, এই শিশুটিৰ ক্ষেত্ৰত আমি 520 পালোঁ। তাৰপিছত আমাৰ এলবুমিনটো ইয়াৰ শৰীৰত ব্লাডত কম থাকিলে। তো সেইখিনি বস্তু লৈ পেলাই আমি গম পালোঁ। তাৰপিছত আমি ট্ৰিটমেণ্ট আৰম্ভ কৰাৰ পিছত লাহে লাহে এতিয়া ফুলাটো কমিছে। ফুলাটো কমাৰ পিছত এতিয়া আমাৰ, আমি যিটো মেইন ট্ৰিটমেণ্ট হয় এইটো হ'ল ষ্টেৰইড ট্ৰিটমেণ্ট, যিটো 12 সপ্তাহলৈকে দিব লাগে। কি নাম তোমাৰ, কি হৈছে, নামিবা নেকি, কথা পাতিব পাৰে নেকি? আচ্ছা, কথা পাতিম ৰ'বা তোমাৰ লগত, এইখিনি শেষ কৰি লওঁ। হা, তো এতিয়া কি হ'ব, আমি 12 সপ্তাহৰ কাৰণে ষ্টেৰইড ট্ৰিটমেণ্ট দিম। প্ৰথমে অলপ হাই ড'জত থাকে, তাৰপিছত লাহে লাহে ড'জটো কমোৱা হয়। তো নেফ্ৰটিক চিণ্ড্ৰমৰ এটা ভাল কি, মানে বস্তুটো, শিশুটি মানে ইমান ছিক হৈ নাযায় ইনিচিয়েল অৱস্থাত। তো শিশুটি প্লে'ফুলে থাকে, যেনেকৈ এতিয়া দেখিছে আপুনি খেলি আছে, তো তেনেকৈয়ে থাকে। কিন্তু ভিতৰত বহুত প্ৰব্লেম হৈ থাকে, মানে লাংছৰ আৰু হাৰ্টতো কেতিয়াবা পানী জমা হ'ব পাৰে। তো গতিকে এইটো, আৰু এটা বস্তু হ'ল, এইটো ঘৰত মানে যদি আপোনাৰ শিশুৰ ঘৰ কাৰোবাৰ কেতিয়াবা নেফ্ৰটিক চিণ্ড্ৰম আছে, আপোনালোকে ঘৰত এটা ডায়েৰীত গোটেই বস্তুখিনি মেইনটেইন কৰিব লাগিব, যে এলবুমিন কিমান, ঔষধ কি খাইছে, ৱেইট কিমান, এইখিনি বস্তু মই শিকাই দিছোঁ। চ' সেইখিনি বস্তু ঘৰত এটা ডায়েৰী বনাই পেলাই পৰীক্ষাখিনি ঘৰতে চাই থাকিব লাগিব, ফ'ল' আপ কৰিব লাগিব। আৰু এই বেমাৰটো মাজে মাজে আকৌ পুনৰাবৃত্তি হ'ব পাৰে, কিছুমান শিশুৰ ক্ষেত্ৰত এবাৰ ভাল হোৱাৰ পিছত আকৌ হয়। তো তেনেকুৱা ক্ষেত্ৰত সেইটো আমি শিশুটিক বুজাই দিব লাগিব। বাকী মই যিখিনি বস্তু বুজাই দিছোঁ বেমাৰটোৰ বিষয়ে বুজি পাইছেনে? আচ্ছা, কোৱাচোন তোমাৰ নাম কি? নাম কি কোৱা? আমি ধামজা। এইটো লোৱা, মাইক লোৱা, কোৱা হেল্ল' নাম কোৱা, নাম কোৱা নাকি?
লাজ পাইছে। তো এইটোৱে আৰু ভিডিঅ'টো মানে মেছেজটো এইটো হ'ল যে নেফ্ৰটিক চিণ্ড্ৰম শিশুৰ কিডনীৰ এটা প্ৰব্লেম হয়, কিডনীটো বেছি মানে লিকি হৈ গ'লে মানে কিডনীৰ ভিতৰৰ যি গ্লোমেৰুলাছটোৰ জৰিয়তে যিবোৰ বস্তু ওলাব নালাগে সেইবোৰো মানে ইউৰিনত ওলাই যায়, এলবুমিন প্ৰটিন এটচেট্ৰা, আৰু যাৰ ফলত বিভিন্ন ধৰণৰ মানে চিমটমবিলাক দেখা দিয়ে। আৰু ট্ৰিটমেণ্টটো হ'ল আমাৰ ষ্টেৰইড, যিটো মষ্ট কমন থাকে সেইটো আমি ষ্টেৰইড মিনিমেল চেঞ্জ নেফ্ৰটিক চিণ্ড্ৰম বুলি কোৱা হয়। আমি ষ্টেৰইড দিলে লাহে লাহে বেমাৰটো ভাল হয়। তো এনেকুৱা ধৰণৰ শিশুৰ হেল্থ ৰিলেটেড ভিডিঅ'বিলাক চাই থাকিব।